हेलो बন্ধুসকল वेलकम बैक टू माय यूट्यूब चैनल PR Tech TV। आज मैं आपको कम आपनर फेसबुक एकाउंट केनेকৈ भेरिफाइड करिब बा फेसबुकत ब्लू टिक केनेকৈ पाबो साउ केदिनमान আগতে ডিম্পু বুঢ়াই পাইছিল সো আপুনিও পাবো তো কেনেকৈ পাবো লাইভ এপ্লাই কৰি দেখুৱাম সো ভিডিওটো হেকলৈকে চাই থাকিব স্কিপ নকৰাকৈ আহক এতিয়া আমি ভিডিওটো আৰম্ভ কৰো। सो प्रथमते आपुनी आपुनार ब्राउजारটো ओपन কৰি লব। মই বৰ্তমান ক্ৰোম ব্ৰাউজাৰটো ওপেন কৰিছো। তাৰ পিছত এনেকৈ সাৰ্চ কৰিব হাউ ডু আই ৰিকুৱেষ্ট এ ভেৰিফাইড বেজ। এতিয়া তলত স্ক্ৰল কৰিব আৰু এতিয়া এটো চাওক ফেসবুকৰ হয় কিন্তু ওপৰটো আছিল ইনষ্টাগ্ৰামৰ কিন্তু আমি ইনষ্টাগ্ৰামৰ কাৰণে নকৰো। ইয়াতে ক্লিক কৰি দিব। এতিয়া এই নিউ পেজটো চাবা সেকেন্ডত আছে এইটো হাউ ডু আই ৰিকুৱেষ্ট এ ভেৰিফাইড বেজ। তাতে ক্লিক কৰি দিলো। এইখিনি ভালকৈ পঢ়ি চাব আপুনি। तार पिছত ए साइडत दिया আছে तार पिছত ए साइडत দেখিছে ব্লু কালাৰত এক কন্টাক্ট ফৰ্ম তাতে ক্লিক কৰি দিব। এতিয়া আপোনাৰ ওচৰত এখন ফৰ্ম ওপেন হ'ব। এখন ফৰ্ম আপুনি ফিল আপ কৰিব লাগিব। বন্ধুসকল ফৰ্মখন ভালদৰে চাই ফিল আপ কৰি ল'ব আৰু ওপৰত ক্লিয়াৰকৈ লিখা আছে যে সকলোৱে নিজৰ একাউণ্ট ভেৰিফাই কৰিব নোৱাৰে। যদি আপুনি ভেৰিফাই কৰিব খুজিছে ফৰ্মখন ফিল আপ কৰিব লাগিব আৰু প্ৰথমে আপুনি ডিসাইড কৰিব লাগিব যে আপুনি কি ভেৰিফাই কৰিব খুজিছে পেজ নে প্ৰফাইল। মই বৰ্তমান প্ৰফাইলখন ভেৰিফাই কৰিব খুজিছো সো প্ৰফাইলত ক্লিক কৰিলো। এতিয়া নেক্সট ইয়াতে আপোনাৰ প্ৰফাইল বা পেজটো লিংক কপি কৰি আনি পেষ্ট কৰি দিব। তাৰ পিছত আপুনি কোনটো কেটেগৰীৰ হয় সিলেক্ট কৰি ল'ব। সিলেক্ট কৰাৰ পিছত আপোনাৰ কান্ট্ৰিখনৰ নাম দিব। আপুনি কোনখন দেশৰ হয় মই দিলো ইণ্ডিয়াৰ কাৰণ মই ইণ্ডিয়াৰ হয়। এতিয়া তলত দেখিছে সোৰ্স ফাইলৰ এটা অপচন আছে তাত ক্লিক কৰি দিব লাগিব। আপোনাৰ আইডি প্ৰুফখন আপলোড কৰিব লাগিব। আপুনি আপোনাৰ যি আইডি আছে যেনে পাছপোৰ্ট ড্ৰাইভিং লাইসেন্স পান কাৰ্ড আধাৰ কাৰ্ড যি আছে আপলোড কৰিব লাগিব। तार पिছত বন্ধুসকল আপুনি কিয় আপোনাৰ ফেসবুক একাউণ্টখন ভেৰিফাই কৰিব বিচাৰিছে অকমান ডেসক্ৰাইব কৰিব পাৰিব। যদি নকৰে ব্ল্যাঙ্ক থৈ দিব। तार পিছত বন্ধুসকল লিষ্ট আদাৰ সোশ্যাল মিডিয়া প্ৰিফাৰেন্স একাউণ্ট যদি আপোনাৰ আৰু বেলেগ সোশ্যাল মিডিয়া একাউণ্ট আছে তেতিয়া সেইটো লিংক কপি কৰি আনি ইয়াতে পেষ্ট কৰি দিব আৰু তলত এটা এডিশনাল কমেন্টস দি ফেলে সেন্ড কৰি দিব। সাইন কৰাৰ পিছত আপোনাৰ একাউণ্টখন ভেৰিফিকেশনৰ কাৰণে ফৰ্মখন সাবমিট হৈ যাব আৰু তাৰ কেই ঘণ্টামানৰ পিছতে আপোনাৰ মোবাইলত মেছেজ ইমেইল বা নোটিফিকেশন আহি যাব যে আপোনাৰ যি একাউণ্টখন সেইখন ভেৰিফাই হ'বৰ কাৰণে এলিজিবল হয় নে নহয়। যদি আপোনাৰ একাউণ্টখন এলিজিবল হয় তেতিয়া হলে আপোনাৰ একাউণ্টখন লগে লগে ভেৰিফাই কৰি দিব। সো বন্ধুসকল জানিলে ফেসবুক একাউণ্ট কেনেকৈ ভেৰিফাই কৰা হয়। যদি ভিডিওটো ভাল লাগিছে লাইক কৰিব কমেন্ট কৰিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।